আজি আপোনালোকক মই স্পষ্টকৈ কৈছোঁ যে নলবাৰী কেইজনমান বাহিৰৰ ল'ৰা আপোনালোকে ঘূৰি থকা দেখি আছে, নলবাৰী নহয়। আৰু তেওঁলোকে বামপন্থা বুলি কয়, কিন্তু এইটো এটা নক্সালিজিমৰ ফাৰ্ষ্ট ষ্টেজ বুলি মই কৈছোঁ যে তেওঁলোকে এই ধৰণে নক্সালিষ্ট মুভমেণ্টটো বিয়পায়। সেইকাৰণে মই তেওঁলোকক আজি ইয়াৰ পৰা নিৰ্দেশ দিছোঁ যে আজিৰ ভিতৰতে, কাৰণ তেওঁলোকে ইয়াত কোনো চাকৰি কৰি থকা নাই, কোনো কাম কৰি থকা নাই, তেওঁলোকে কিয় থাকিব লাগে নলবাৰীত? গতিকে তেওঁলোকক মই আজি নিৰ্দেশ দিছোঁ যে আজিৰ ভিতৰত নলবাৰী এৰি যাওক। মন্ত্ৰীগৰাকী যি কথা ভাষ্য আজি ভাষণত তেওঁ উত্থাপন কৰিলে, তেওঁ ক'লে যে বাহিৰৰ পৰা কেইজনমান যুৱক আহি যে নলবাৰী ৰাইজক পতা যিটো আবহাৱা ভৰা যিটো কথা, এইটো অতি শীঘ্ৰে বন্ধ কৰিব লাগে। আৰু তেওঁ এই কথাটো স্পষ্টভাৱে ক'লে যে 10 ঘণ্টাৰ ভিতৰত এই ল'ৰাকেইজনে এই জিলা ত্যাগ কৰিব লাগে। তাৰ পিছতেই প্ৰায় কিন্তু আক্ৰমণটো আহিল আমাৰ ইয়াত। এই বস্তুবিলাক আপোনালোকে নিজেই দেখিছে, এই মুকুন্দ কাকতিৰ বেনাৰ, ভগৎ সিঙৰ আনকি এটা বেনাৰ তেওঁলোকে ইয়াতে জাবৰৰ মাজত, কচুৰবাৰীৰ মাজত পেলাই থৈ গৈছে। এইটো যিয়ে নহওক, এইটো মানে খুবেই মানে এইটো বেয়া কাম কৰিছে, ধিক্কাৰ জনাইছোঁ তেওঁলোকক। আৰু এটা এটা অফিচত তেওঁলোকে যদি সোমাব লাগে, তাৰ মানে বিভিন্ন ৰুল ৰেগুলেশ্যন থাকে, বিভিন্ন ধৰণৰ পদ্ধতি থাকে, সেই পদ্ধতিৰ মতে তেওঁলোকে আহি খবৰ লওক বা কথা কওক, আমাৰ কিন্তু আপত্তি নাই। কিন্তু কথাটো হৈছে আজি এটা অফিচত আহি তেওঁলোকে এই ধৰণৰ যে আজি কাণ্ড যে কৰিলে। আজি আপোনালোকক মই স্পষ্টকৈ কৈছোঁ যে নলবাৰী কেইজনমান বাহিৰৰ ল'ৰা আপোনালোকে ঘূৰি থকা দেখি আছে, নলবাৰী নহয়। আৰু তেওঁলোকে বামপন্থা বুলি কয়, কিন্তু এইটো এটা নক্সালিজিমৰ ফাৰ্ষ্ট ষ্টেজ বুলি মই কৈছোঁ যে তেওঁলোকে এই ধৰণে নক্সালিষ্ট মুভমেণ্টটো বিয়পায়। সেইকাৰণে মই তেওঁলোকক আজি ইয়াৰ পৰা নিৰ্দেশ দিছোঁ যে আজিৰ ভিতৰতে, কাৰণ তেওঁলোকে ইয়াত কোনো চাকৰি কৰি থকা নাই, কোনো কাম কৰি থকা নাই, তেওঁলোকে কিয় থাকিব লাগে নলবাৰীত? গতিকে তেওঁলোকক মই আজি নিৰ্দেশ দিছোঁ যে আজিৰ ভিতৰত নলবাৰী এৰি যাওক। মন্ত্ৰীগৰাকী যি কথা ভাষ্য আজি ভাষণত তেওঁ উত্থাপন কৰিলে, তেওঁ ক'লে যে বাহিৰৰ পৰা কেইজনমান যুৱক আহি যে নলবাৰী ৰাইজক পতা যিটো আবহাৱা ভৰা যিটো কথা, এইটো অতি শীঘ্ৰে বন্ধ কৰিব লাগে। আৰু তেওঁ এই কথাটো স্পষ্টভাৱে ক'লে যে 10 ঘণ্টাৰ ভিতৰত এই ল'ৰাকেইজনে এই জিলা ত্যাগ কৰিব লাগে। তাৰ পিছতেই প্ৰায় কিন্তু আক্ৰমণটো আহিল আমাৰ ইয়াত। এই বস্তুবিলাক আপোনালোকে নিজেই দেখিছে, এই মুকুন্দ কাকতিৰ বেনাৰ, ভগৎ সিঙৰ আনকি এটা বেনাৰ তেওঁলোকে ইয়াতে জাবৰৰ মাজত, কচুৰবাৰীৰ মাজত পেলাই থৈ গৈছে। এইটো যিয়ে নহওক, এইটো মানে খুবেই মানে এইটো বেয়া কাম কৰিছে, ধিক্কাৰ জনাইছোঁ তেওঁলোকক। আৰু এটা এটা অফিচত তেওঁলোকে যদি সোমাব লাগে, তাৰ মানে বিভিন্ন ৰুল ৰেগুলেশ্যন থাকে, বিভিন্ন ধৰণৰ পদ্ধতি থাকে, সেই পদ্ধতিৰ মতে তেওঁলোকে আহি খবৰ লওক বা কথা কওক, আমাৰ কিন্তু আপত্তি নাই। কিন্তু কথাটো হৈছে আজি এটা অফিচত আহি তেওঁলোকে এই ধৰণৰ যে আজি কাণ্ড যে কৰিলে।